Hello everyone, welcome back to my classes on environmental studies. Uh, Myself Malay Chanda, Assistant Professor, Department of Economics, Bijni College. These classes have been organized by Bijni College and I am particularly assigned Unit 3, Part A, B. Part A, I have completed in my last classes. You can watch those videos if you have not. Uh, I will suggest subscribe the channel so that you can get all the videos. These classes will be in the form of series of videos where I'll be giving you online classes for the benefit of all the students. Since number of students is very high in this particular subject. So today we'll be dealing with forest resources. আজি আমি আলোচনা কৰিম বনজ সম্পদ। আহ, আহ, প্ৰথমতে মই ক্ষমা প্ৰাৰ্থী যে আমাৰ শ্লাইড যিখিনি আছে সেইখিনি অকল ইংলিছত লিখা আছে কাৰণ কি ইয়াত মোৰ অসমীয়া ফ্ৰণ্টটো নাই লিখাৰ কিন্তু মই ক্লাছ কৰি থাকোঁতে ইংলিছ আৰু অসমীয়া দুটা লেংগুৱেজে মই কৈ থাকিম যাতে চ' ডেট তোমালোকৰ অলপ সুবিধা হয়। বেচিকেলি ইয়াত পইণ্টেড ডিছকাশ্যন হ'ব কিন্তু এইখিনি বস্তুৰ ওপৰত তোমালোকে এলাবৰেটলি এনচাৰ এক্সামত লিখিব লাগিব। ক্লাছখিনি ভালকৈ কৰিলে আৰু কিতাপ চালে তোমালোকে সব বুজি পাবা আৰু লিখিব পাৰিবা। লেট আছ ষ্টাৰ্ট। তো প্ৰথম পিকচাৰ মই এইটো দি আৰম্ভ কৰিব বিচাৰিছোঁ বনজ সম্পদ ফৰেষ্ট ৰিচোৰ্চেছ বাট ইউ ডোণ্ট চি হেয়াৰ ফৰেষ্ট ছিংগল ট্ৰী ইন বহুত দূৰত তোমালোকে কিছুমান গছ দেখা পাইছা কিন্তু মাজত এটা গছ আছে তাৰমানে মই কি ডিছকাছ কৰিব গৈছোঁ এই পিকচাৰটোৰ থ্ৰু দি আমি এইটো বুজাব খুজিছোঁ চিম্বলিকেলি। Forest cover 31% of the land area of the planet. আমাৰ যিটো পৃথিৱী আছে এই পৃথিৱীত 31% ফৰেষ্ট কভাৰ কৰি আছে। খুব ভাল লাগে কথাটো শুনি কিন্তু একচুৱেলি এই ফৰেষ্ট বহুত ৰিস্কত আছে, বহুত ধৰণৰ থ্ৰেট আছে আৰু তাৰ এই ফৰেষ্টৰ প্ৰতি আৰু ডাঙৰ যিটো সমস্যা ফৰেষ্টে ফেচ কৰি আছে দেট ইজ ডিফৰেষ্টেশ্যন। তো এই যে গছ গছনি কটা হৈ আছে, বন ধ্বংস হৈ আছে, এইটো এটা ডাঙৰ সমস্যা আমাৰ এই বৰ্তমান সময়ৰ কাৰণে যি আমাৰ সাৰ্ভাইভেলৰ ওপৰত পিছত প্ৰশ্ন আনিব পাৰে। একটা এক্সাম্পল ইয়াতে মই দিছোঁ, দ্য এমাজন ৰেইন ফৰেষ্ট হুইচ ইজ দ্য সোৰ্চ অফ 20% অফ দ্য ৱৰ্ল্ডছ অক্সিজেন ছাপ্লাই loses approximately 1.32 acre of its area every minute due to deforestation. ডিফৰেষ্টেশ্যনৰ কাৰণে এমাজন বৰ্ষা বন যিটো আছে সেই বৰ্ষা বনৰ 1.32 একৰ এৰিয়াত 1.32 বহুত ডাঙৰ এৰিয়া, এই একৰ এৰিয়া প্ৰতি মিনিটত নষ্ট হৈ গৈ আছে। These are online available informations and proved. These are valid informations. আৰু মেইন কথাটো হ'ল যে আমাৰ যিখিনি অক্সিজেন প্ৰয়োজন আছে পৃথিৱীত থকা জীৱ জন্তু প্ৰাণী যিখিনি অক্সিজেন প্ৰয়োজন আছে তাৰ 20% এই এমাজন জংগলে কিন্তু ছাপ্লাই কৰে। কিমান ডেঞ্জাৰাছ কথাটো আমি গম পাইছোঁ। এতিয়া ডিফৰেষ্টেশ্যন যদি আমি বুজিব খোজোঁ যে ডিফৰেষ্টেশ্যন কি, ডিফৰেষ্টেশ্যন অৰ ফৰেষ্ট ক্লিয়াৰেন্স ইজ দ্য ৰিমুভেল অফ এ ফৰেষ্ট অৰ এ ষ্টেণ্ড অফ ট্ৰিজ ফ্ৰম লেণ্ড that is then covered to non-forest uses. জংগল আছে, গছ গছনি আছে, সেই গছ গছনি কাটি জংগল চাফা কৰি যেতিয়া নন ফৰেষ্ট ইউজ কি হ'ব পাৰে, এগ্ৰিকালচাৰ হ'ব পাৰে, ইণ্ডাষ্ট্ৰি হ'ব পাৰে বা আৰ্বানাইজেশ্যন হ'ব পাৰে, গৃহ নিৰ্মাণ হ'ব পাৰে, এই ধৰণৰ কামৰ কাৰণে যেতিয়া এইখিনিক চাফা কৰি দিয়া হয় তাকে আমি ডিফৰেষ্টেশ্যন বুলি আমি ক'ব পাৰোঁ। তাৰপিছত একটা পাই চাৰ্ট মই তোমালোকৰ কাৰণে বনাইছোঁ যিটো ৰেছপন্সিবল ফেক্টৰ্ছ যে আছে ফৰেষ্ট ক্লিয়াৰেন্সৰ ৰেছপন্সিবল কিয় ফৰেষ্ট ডিফৰেষ্টেশ্যন যে হৈ আছে তাৰ কি কি ফেক্টৰ আছে তাৰ এটা আইডিয়া তোমালোকে ইয়াৰ পৰা পাই যাবা। 48% ছাবচিষ্টেন্স ফাৰ্মিং কাক কোৱা হয়, যে জীয়াই থকাৰ কাৰণে যিখিনি খেতি বাতি কৰা হয়, ঠিক আছে, মানুহে মানে ব্যৱসায় কৰাৰ কাৰণে নহয়, নিজে জীয়াই থকাৰ কাৰণে যিখিনি খেতি বাতি কৰে সেইটো ছাবচিষ্টেন্স ফাৰ্মিং। You do farming for your livelihood, not for commercial purposes. And 32% responsible factor is commercial farming. You do agriculture in large area just for profit, just for making selling your produce in the market and getting the profit.
14% লগিং বুলি ক'লে আমি এই যে গছ কাটি যে এই কাঠখিনি যেতিয়া ব্যৱহাৰ কৰা হয় সেইখিনিক লগিং বুলি কোৱা হৈছে 5% ফুয়েল উড আগৰটো মানে তোমাৰ কনষ্ট্ৰাকশ্যন ৱৰ্কত কাঠ ব্যৱহাৰ কৰা কথা কোৱা হৈছে ফুয়েল উড মানে যেতিয়া মানে আমি খাদ্য বা তেনেকুৱা টাইপৰ বস্তু বনোৱাৰ কাৰণে যেতিয়া আমি এই গছ বা এইবোৰ ব্যৱহাৰ কৰি আছো সেইটো ফুয়েল উডৰ কথা কোৱা হৈ আছে আই থিংক এইটো টোটেল কৰিলে 99% হ'ব 1% আদাৰ ফেক্টৰছ আহি যাব এটা কথা মই ইয়াতে তোমালোকক মেনশ্যন কৰি দিব বিচাৰিছো আই ৱান্ট টু মেনশ্যন ওৱান ইম্পৰ্টেণ্ট ফেক্টৰ হিয়াৰ this in this 48% and this 32% and one another thing is hidden that is animal grazing যে এই যে জীৱ জন্তু যে ই কৰা হয় মানে চৰোৱা হয় যে আমি যেতিয়া গৰু ম'হ বা ছাগলী পোহো তেতিয়া এইখিনি যেতিয়া ঘাঁহ খাব যেতিয়া যায় বা যিটো অপেন গ্ৰাছ এৰিয়াত যায় তাতে যায় যে নষ্ট কৰে সেইটোও কিন্তু ইয়াৰ ভিতৰত এটা ডাঙৰ ফেক্টৰ আৰু সেইটো যেহেতু কেটেলটো আমি প্ৰাইমাৰী ছেক্টৰৰ ভিতৰত ধৰো কেটেল ব্ৰিডিং যিটো আছে বা আমাৰ জন্তু পোহা যিটো আছে সেইটো যদি আমি প্ৰাইমাৰী ছেক্টৰৰ ভিতৰত ধৰো তাৰ কাৰণে এই দুটা ফেক্টৰৰ ভিতৰতে এইটো সোমাই আছে দ্যাট ইজ ওৱান অফ দ্য বিগেষ্ট ফেক্টৰ কজেস অফ ডিফৰেষ্টেশ্যন আমি ডিফৰেষ্টেশ্যনৰ কজবোৰ কি আমি ক'ব পাৰোঁ প্ৰথম কথা হ'ল এগ্ৰিকালচাৰ আই হেভ এক্সপ্লেইন যে এগ্ৰিকালচাৰ খেতি সেইটো খেতিৰ কাৰণে আমি কি কৰি আছো জংগল চাফা কৰি আছো জংগল চাফা কৰি কাৰণ কি আমাৰ জনসংখ্যা বাঢ়ি গৈ আছে জনসংখ্যা বাঢ়াৰ কাৰণে এগ্ৰিকালচাৰ বেছি প্ৰয়োজন হৈছে কাৰণ আমাৰ খাদ্য বেছি প্ৰয়োজন হৈছে আৰু লাহে লাহে জংগল চাফা হৈ গৈ আছে সেইটো আজি তুমি 100 বছৰৰ যদি হিষ্ট্ৰী চোৱা তেতিয়া তুমি তোমালোকৰ বয়স হয়তো 20 বছৰ হৈছে তোমালোকে 20 বছৰৰ ভিতৰতে হয়তো দেখা পাবা যে তোমালোকৰ গাঁওখন কেনেকৈ স্প্ৰেড হৈছে টাউনখন কেনেকৈ স্প্ৰেড হৈ গৈ আছে আগত কেনেকুৱা গ্ৰীনাৰী আছিল তোমালোকে লাইফ টাইমত দেখা পাইছা এটা 100 ইয়াৰ্ছত কেনেকুৱা চেঞ্জ হৈছে তোমালোকৰ আটা বা ইউ হেভ হাৰ্ড ইট ফ্ৰম ইয়ৰ গ্ৰেণ্ডফাদাৰ্ছ how there was a forest in that particular area but now there is no big tree লগিং আই ছেড গছ কটা হৈ আছে কনষ্ট্ৰাকশ্যন বা বিভিন্ন ধৰণৰ কামৰ কাৰণে আমি ডাঙৰ ডাঙৰ গছ কাটি আছো তাৰ কাৰণে আমাৰ যিবোৰ দৰ্জা খিৰিকী পৰা আৰম্ভ কৰি ডেস্ক বেঞ্চ ফাৰ্নিচাৰ্ছ এইবোৰ বনোৱাৰ কাৰণে আৰু বিভিন্ন কামৰ কাৰণে আমি গছ কাটি আছো মাইনিং এণ্ড আৰ্বান এক্সপানশ্যন মাইনিংটো হ'ল তোমাৰ খনন কাৰ্য য'ত কিবা খনিজ পদাৰ্থ আছে বা তেনেকুৱা টাইপৰ আছে আমি কি কৰি আছো মাটি ডিগ কৰি আছো তাতে উই আৰ cleaning the forest and taking out these resources this is one factor and then urban expansion the town the city is expanding day by day as it is expanding it is destroying the forest okay then there are some other factors I have just pointed these factors you have to explain this এইটোৰ ওপৰত এটা ডাঙৰ কোৱেশ্যন আহিব 10 মাৰ্কছ বা 5 মাৰ্কছৰ এটা ডাঙৰ কোৱেশ্যন আহিব তোমালোকে এই বস্তুবোৰ পইণ্টবোৰ এক্সপ্লেইন কৰিব লাগিব 14 মাৰ্কছৰ কোৱেশ্যন আহিব পাৰে তো ডিপেণ্ডিং অন ইউৰ পেটাৰ্ণ তো এই ফেক্টৰ কেটেল গ্ৰেজিং যিটো আছে মই অলৰেডি কৈছোঁ কেটেল গ্ৰেজিং কেনেকৈ এইটো এফেক্ট কৰি আছে ক্লাইমেট চেঞ্জ এইটো এটা ইম্পৰ্টেণ্ট ফেক্টৰ যদি ক্লাইমেট চেঞ্জ হৈ আছে সেইটোও কিন্তু আমাৰ লাহে লাহে কি কৰিব পাৰে ডিফৰেষ্টেশ্যনৰ এটা কজ হ'ব পাৰে ধৰি লোৱা ৰেইন হোৱা নাই বিকজ অফ ক্লাইমেট চেঞ্জ তো আল্টিমেটলি এই গছ গছনিখিনি মৰিব তেনেকুৱা বা এক্সেচিভ ফ্লাড হলেও কিন্তু কি হয় কেতিয়াবা গছ গছনি একদম ভাহি লৈ যায় এইটো এটা এফেক্ট হ'ব পাৰে হিউমেন কনফ্লিক্টছৰ ভিতৰত আমি বেচিকেলি ৱাৰ বুলি কওঁ আজি তোমালোকে দেখা পাইছা ইউক্ৰেইন আৰু ৰাছিয়াৰ ভিতৰত ৱাৰ হৈ আছে য়েছ চ' এইটো নিউজত আজি আমি এক বছৰৰ পৰা দেখা পাই আছো যে ইউক্ৰেইন আৰু ৰাছিয়াৰ ভিতৰত ৱাৰ হৈ আছে বহুত মানুহ মৰিছে অ'কে বহুত মানুহ মৰিছে কিন্তু তাতকে সেইটোতো হয় এটা ইম্পৰ্টেণ্ট ফেক্টৰ হয় ক্ষতি হৈছে ফৰেষ্টৰো বহুত ক্ষতি হৈছে এই যুদ্ধৰ বোমাখিনি খালি মানুহৰ ওপৰত পৰা নাই ফৰেষ্টৰ ওপৰতো পৰিছে আৰু এই এনেকে বহুত ফৰেষ্ট কি হৈ আছে নষ্ট হৈ গৈ আছে তাৰপিছত কৰাপশ্যন সেইটোতো ক'ব লগা নাই হা যে আমাৰ বিভিন্ন পলিটিকেল কৰাপশ্যন বা এডমিনিষ্ট্ৰেটিভ কৰাপশ্যনৰ কাৰণে কি হৈ আছে বিভিন্ন কাণ্ট্ৰিত নট অনলি ইণ্ডিয়ান ইন ভেৰিয়াছ কাণ্ট্ৰিজ ফৰেষ্ট আৰ ডিষ্ট্ৰয়ড বিকজ অফ দ্য আনহলি নেক্সাছ এটা নেক্সাছ থাকে এটা জোট থাকে এই বেয়া মানুহখিনি আৰু কৰাপ্ট অফিচিয়েলখিনিৰ মাজত আৰু আল্টিমেটলি সেই গছ গছনি কাটি আছে কোনো ধৰিব পৰা নাই দেন ফৰেষ্ট ফায়াৰ বনজুই তোমালোকে জানা আজি 2 বছৰ বা 3 বছৰ আগতে এমাজনত কিমান ডাঙৰ এটা জুই লাগিছিল সেইটো কাৰণে গ্লোবাল টেম্পাৰেচাৰৰ ওপৰত এফেক্ট পৰি গৈছিল পলিউশ্যন হৈ গৈছিল তো বনজুই যেতিয়া খুব বৃহৎ আকাৰ লয় সেইটোও কিন্তু বহুত পৰিমাণে আমাক ক্ষতি কৰিব পাৰে
তাৰ পিছত ইম্পেক্ট যদি আমি ডিছকাছ কৰোঁ যে ইয়াৰ ইম্পেক্ট কি কি প্ৰভাৱবোৰ কি কি এক নম্বৰটো হ'ল লছ অফ হেবিটেট যে ফৰেষ্ট যে আছে ই কি কৰে আমাৰ বৃহৎ পৰিমাণৰ যে বায়োডাইভাৰ্চিটি যিটো আছে জৈৱ বৈষম্য আছে ইয়াক কি কৰে ৰক্ষণাবেক্ষণ দিয়াৰ চেষ্টা কৰে হাউ ইট প্ৰটেক্টছ বিকজ ইট গিভছ shelter to animals, birds, huh? But when these things are destroyed, that means their houses are destroyed. If their houses are destroyed, they are bound to die because uh, they will die directly with the destruction of the houses or indirectly when their houses are destroyed they will come to civil area and people will kill and there will be a conflict you have seen the conflict between animal sorry elephant and your human and how it is affecting then increase greenhouse gases. So basically, I mean CO2 বুলি কওঁ greenhouse gases এটা one of the biggest component is CO2 বহুত কেইটা আছে CO2 is carbon dioxide এটা বহুত ডাঙৰ component আৰু আমি জানো যে গছে কাৰ্বন ডাই অক্সাইড লয় আৰু অক্সিজেন এৰি দিয়ে এতিয়া যদি আমি গছ শেষ কৰি দিওঁ if we destroy the forest then automatically this cycle of taking oxygen and taking CO2 and giving oxygen will be hampered and ultimately greenhouse gases বাঢ়িব আৰু greenhouse gases বাঢ়িলে তোমালোকে অলৰেডি বেলেগ ইউনিটত পঢ়িছা কেনেকৈ এইটো এফেক্ট কৰিব পাৰে ডিষ্টাৰ্ব ৱাটাৰ চাইকেল গছ গছনিয়ে কি কৰে ৰেইন এট্ৰাক্ট কৰে যে ইয়াত খুব বেছি গছ গছনি আছে তাতে ৰেইনটো বহুত বেছি পৰিমাণে হয় এতিয়া যেতিয়া গছ গছনি নাথাকিব when there will be no forest the rain will not be attracted okay and ultimately the water circle keep the water it comes through rain it stay and evaporates and goes away and accordingly again rain comes but when this forest will be destroyed, ultimately this circle will be disturbed. Soil erosion and flooding. This I had discussed in my last class, so I will not be discussing it in details here. You just go through my last video where I have shown it. Then economic impact. Not only this, economic impact এটা বহুত ডাঙৰ ফেক্টৰ কেনেকৈ মই কৈ আছো সে ফৰ এক্সাম্পল আমি কি কৰোঁ ছুটিত আমি কিয় বাহিৰা বাহিৰা ৰাজ্যৰ people from other states even from other countries come to Kaziranga why because it's a natural beauty now imagine in Kaziranga there are no tree only big buildings no animals auto rickshaw and cycle bike car train in place of elephant you see trains okay in place of rhino you see auto rickshaw so forget about the foreigners forget about the people from other states will you go to that place to see that no so what will happen to those people who are depending on the tourist I'm just given one example there are so many in so many ways in which the economic survival depends on forests okay so that will be impacted desertification and drought that this point also I have already discussed when forest will be destroyed there will be definitely desertification so those things will come and then one interesting topic I'll just start in this video and in the next videos we'll be going discussing thoroughly impact of dam building on environment we the people of Assam know very well this thing because we have seen struggles or what to say movements of against dam building so whatever I have to tell you something dam are made at those places where land is feasible the land which is favorable to dams mostly consists of mountains and forest যে ড্যাম কি হ'ব ড্যাম মানে পানীটো ৰখাই দিব তাৰ পৰা পানীটো বহুত স্পীডত নামিব সেইটোৰ পৰা কি হ'ব ইলেক্ট্ৰিচিটি ক্ৰিয়েট হ'ব that thing so definitely এইটো ক'ত হ'ব লাগিব in the upper area upper streams so basically in hills in forests so it has a very dangerous effect if not planned properly why because that will first of all that will destroy the ecological balance of that particular area because there will be construction human construction first second uh, that particular area may be flooded because water is obstructed you are obstructing the flow of water so the upper side will be flooded a particular area will go under water and in the downstream what will happen in a particular area will not get sufficient water because water is restricted water is rationalized
So these are the effects. There are so many effects, even that will destroy the ecological balance of that particular area. So what so when dams are made, plants are cut down and animals migrate from that particular place. So we know some animals are basically restricted to particular area. They survive because of that area, but when they are forced to migrate to other places, their lifestyle will change. Even they may get extincted, they may be finished from our world. So this is very dangerous consequence of dam. Hence dams affect aquatic life and forest. There are other effects too. I said what are the other effects of dams. So this much, but what happens? I will be discussing in the in the next classes. I'll be discussing on some interesting topics. These are common factors which whatever I have discussed, these are common factors. I have just put it in systematic way. তোমালোকে যাতে question or answer খিনি লিখিব পাৰা আমি next class বোৰত কিছুমান case study, particular case study চাম আৰু বহুত I think you will enjoy. আৰু তোমালোকক মই বাৰে বাৰে কৈছো যে যিখিনি পইণ্টছ মই দিছো এই পইণ্টছখিনি তোমালোকে বুকতো পাই যাবা, আজিকালি অনলাইনো এভেইলেবল আছে। তাৰ ওপৰত তোমালোকে নোটছটো বনাই ল'বা যাতে তোমালোকে যিকোনো কুৱেশ্যনৰ ব্ৰড কুৱেশ্যন বেচিকেলি তাৰ এনচাৰখিনি তোমালোকে ইয়াৰ পৰা কৰিব পাৰা। With this, I end here today. We'll be coming with a new video. Thank you.